হেল্ল' মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ চাব আৰু যদি চাই ভাল লাগে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। তো ভিডিঅ'টো চাই থাকক ফাৰ্ষ্টৰ পৰা। এয়া মোৰ তাঁতৰ শাল। দিনত এইবোৰকে কৰি দিন কটাই দিওঁ আৰু, যিহেতু বিহুলৈ বেছিদিন নাই ক'ব লাগিব, গামোচা ব'বলৈ টাইম লাগেতো, সেইকাৰণে আগৰ পৰাই বৈ আছোঁ। মই ফুলবোৰ চিধাকৈ বাচিব নাজানো, উল্টাকৈ বাচিছোঁ। তো চাই থাকক। সৰু ফুল এটা বাচিছোঁ, সৰু ফুলবোৰ দেখিবলৈ ভাল লাগে। এইটো ফুল বচা হৈছে, আগত যিটো ফুল তুলি থৈছোঁ সেইটো ফুলেই, আগৰখিনি মই আগতেই দেখুৱাই দিলোঁ, এইটো এতিয়া বাচা অকণমান ক্লিপ লৈ থৈ দিছিলোঁ, তাৰে দেখুৱাই দিছোঁ। তো ভিডিঅ'টো চাই থাকক। মোৰ ভিডিঅ'টো যদি ভাল লাগে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। এটা মিক্স ভিডিঅ' আপোনালোকক দিছোঁ, মোৰ তাঁতৰশালৰ ভিডিঅ' দিলোঁ, এতিয়া দিছোঁ বাৰ্থডে, আমাৰ বৌৰ ছোৱালীৰ বাৰ্থডেৰ ভিডিঅ'। তো ভিডিঅ'টো চাই থাকক। ধন্যবাদ। নিজে দে, নিজে দে, আৰু এনেকৈ দিয়ে।